ফ্লাইট এশ দহ কোটি টকা ড্ৰাগছ জব্দ কৰা হৈছে বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত কাছাৰ আৰক্ষীয়ে চলোৱা অভিযানত জব্দ হেৰইন ভৰ্তি এঘাৰটা বেগ আৰু ব্ৰাউন চুগাৰ ভৰ্তি বিছটা কণ্টেইনাৰ বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আৰক্ষীৰ জালত পৰিছে এগৰাকী মহিলা সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীগৰাকীৰ নাম হৈছে যমুনা য়াছমিন মিৰ্জোৰামৰ চম্পাইৰ পৰা সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ ড্ৰাগছ ধৃত মহিলা সৰবৰাহকাৰীক কাছাৰ আৰক্ষীয়ে বৰ্তমান জেৰা অব্যাহত ৰাখিছে এশ দহ কোটি টকা ড্ৰাগছ জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ এশ দহ কোটি টকা ড্ৰাগছসহ মহিলা সৰবৰাহকাৰীক কাছাৰ আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে মিজোৰামৰ চম্পাইৰ পৰা সৰবৰাহ কৰিছিল য'ত আছিল এঘাৰটা বেগ আৰু ব্ৰাউন চুগাৰ ভৰ্তি বিশটা কণ্টেইনাৰ বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আৰক্ষীৰ জালত পৰা এই মহিলাগৰাকীক সৰবৰাহ কৰা সৰবৰাহকাৰীগৰাকীক বৰ্তমান জেৰা চলাই আছে কাছাৰ আৰক্ষীয়ে লোকনাথপুৰ অঞ্চলত ধলাই থানাৰ লোকনাথপুৰ অঞ্চলত অসম আৰু মিজোৰামৰ সীমান্তৱৰ্তী অঞ্চলত আমি এটা বিশেষ অভিযান চলাওঁ আৰু এই অভিযান কালত আমি বৃহৎ পৰিমাণৰ হিৰইন আৰু ব্ৰাউন ছুগাৰ নিচাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ আমি সক্ষম হৈছোঁ এই অভিযান কালত আমি এঘাৰ কেজি তিনিশ ষোল্ল কিলোগ্ৰাম হিৰইন আমি জব্দ কৰিছোঁ আৰু এক কেজি এইট্টি ফাইভ গ্ৰামছ মানে পঁচাশী গ্ৰাম আমি ব্ৰাউন ছুগাৰ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু গোটেই অভিযানছটো আমাৰ চলিছিলে ধলাই অঞ্চলৰ লোকনাথপুৰ নামৰ এই অঞ্চলত আৰু তাত আমি এগৰাকী মহিলা সেই মহিলাগৰাকীক আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু ইণ্টাৰচেপ্ট কৰোঁতে তেওঁলোকৰ ঘৰৰ যিটো গোহালি আছে য'ত গৰু বান্ধে তাৰ পৰা আমি বৃহৎ পৰিমাণৰ এই নিচাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছোঁ এই সীমামূৰীয়া অঞ্চলৰ পৰা অবৈধ আৰু নিচাযুক্ত সামগ্ৰীখিনি সৰবৰাহ হৈছিল আৰু গোটেই সামগ্ৰীখিনিৰ আজিৰ সময়ত বজাৰ মূল্য প্ৰায় এশ দহ কোটিতকৈ অধিক হ'ব বৰ্তমানলৈকে আমি দুজন ব্যক্তি আমাৰ কাষ্টডীত আছে আৰু এজন ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ আৰু বাকী এজন ব্যক্তি আমি জোৰ তদন্ত চলাই আছোঁ আৰু তেওঁৰ বিৰুদ্ধে যদি আমি তথ্য প্ৰমাণ লাভ কৰোঁ তেওঁকো আমি তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিবলৈ গ্ৰেপ্তাৰ কৰিম ইফালে